শেহতীয়াকৈ ভাৰতবৰ্ষত ইজৰাইল পেলেষ্টাইনৰ সংঘাতক লৈ বিভিন্ন চৰ্চা অব্যাহত আছে। বিশেষকৈ ছচিয়েল মিডিয়াত এই চৰ্চাসমূহে বিৰাট ৰূপ ধাৰণ কৰিছে। ভাৰতৰ জনসাধাৰণৰ মাজত কাক সমৰ্থন কৰিব কাক নকৰিব তাক লৈ বাক বিতণ্ডাও তুংগত উঠিছে। কোনোৱে যদি ইজৰাইলৰ সমৰ্থন কৰিছে তেনেহ'লে কোনে প্ৰকাশ কৰিছে পেলেষ্টাইনলৈ সমবেদনা। মুঠৰ ওপৰত এতিয়া অকল সেই অঞ্চলটোতেই নহয়, যেন এখন অঘোষিত তৰ্কযুদ্ধ আৰম্ভ ছ'চিয়েল মিডিয়াৰ ভিতৰতো। সাম্প্ৰতিক ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এটা ভিডিঅ'। প্ৰথমেই লক্ষ্য কৰক সেই বিশেষ ভিডিঅ'টোলৈ। হয়, এইটোৱে সেইটো ভিডিঅ' য'ত পেলেষ্টাইনে মৃত মানুহক দেখুৱাই সমবেদনা গোটাইছে বুলি অভিযোগ উঠাইছে কিছুমানে। আনহাতে এয়া পেলেষ্টাইনৰ দুৰৱস্থা বুলি অট্টহাস্যও কৰিছে বহুজনে। পাছে আপুনি জানি আচৰিত হ'ব যে পেলেষ্টাইনৰ দুৰৱস্থা বুলি সামাজিক মাধ্যমত শ্বেয়াৰ হৈ থকা এই বিশেষ ভিডিঅ' সম্পূৰ্ণৰূপে এটা ভুৱা ভিডিঅ'। দৈনিক ভাস্কৰৰ ফেক্ট চেকত প্ৰকাশ পাইছে এই তথ্য। দৈনিক ভাস্কৰে প্ৰকাশ কৰা মতে এই ভিডিঅ'টো আৰবী সংবাদগোষ্ঠী আল বদিলৰ ইউটিউব চেনেলৰ পৰা লোৱা হৈছে। প্ৰকৃততে এই ভিডিঅ'টো অল অজহৰ বিশ্ববিদ্যালয়ৰ এটা বহু পুৰণি ভিডিঅ'। বিশ্ববিদ্যালয়ৰ মুছলমান ছাত্ৰ ছাত্ৰীসকলে এইদৰে মৃতকৰ ৰূপত প্ৰতিবাদ কৰিছিল 28 অক্টোবৰ 2013 চনতে। অৰ্থাৎ এই ভিডিঅ'টো আজিৰ পৰা প্ৰায় 8 বছৰ আগতে আপলোড কৰা হৈছিল ইউটিউবত। স্পষ্ট যে পেলেষ্টাইনক লৈ ভিডিঅ'টোত কৰা সকলো দাবী মিছা আৰু ভিত্তিহীন, কিন্তু পেলেষ্টাইনৰ পৰিৱেশক লৈ অট্টহাস্য কৰা এইসকল ভুৱা ভিডিঅ' প্ৰচাৰকাৰী কোন তাক লৈহে এতিয়া উত্থাপন হৈছে বিভিন্ন প্ৰশ্ন। কোনে এনে ভুৱা ভিডিঅ' প্ৰচাৰৰ সহায়ত এটা আন্তঃৰাষ্ট্ৰীয় ঘটনাক লৈও ধেমালি আৰু ভুল বাৰ্তা বিয়পাইছে তাক লৈ এতিয়া সৰব হৈ পৰিছে প্ৰশাসন ব্যৱস্থাও। উল্লেখ্য যে ভাৰত চৰকাৰে ইতিমধ্যে পেলেষ্টাইনলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে সহায়ৰ কথাও জনাইছে। এনে পৰিস্থিতিত সামাজিক মাধ্যমত মানুহৰ মাজত এনেকুৱা ভুৱা তথ্য বিতৰণ কৰাটো একেবাৰেই অশুদ্ধ বুলি বিবেচনা কৰা হৈছে। এনে কাৰ্যই আন্তঃৰাষ্ট্ৰীয় স্তৰত ভাৰতক বিপদত পেলাব পাৰে বুলিও জনাইছে বিশেষজ্ঞসকলে। কিন্তু তাৰ পিছতো সামাজিক মাধ্যমত হেয়জ্ঞান কৰা, ভুৱা প্ৰচাৰ কৰা, অট্টহাস্য কৰা আদিৰ দৰে ঘটনা দৈনিক পোহৰলৈ আহিছে। ফলত এই কথাক লৈ চিন্তিত হৈ পৰিছে ভাৰতৰ বৈদেশিক বিভাগটো। অনাগত দিনত এই ঘটনা প্ৰবাহে কি ৰূপ লয় সিহে হৈ পৰিব লক্ষণীয়।